মোৰ লগত আছে বৰ্তমান উদিত ছাৰ। মই এটা অনুবীক্ষণ যন্ত্ৰ চাবলৈ লৈছোঁ। এইটো যৌগিক অনুবীক্ষণ যন্ত্ৰ। যৌগিক যদিও ইয়াৰ বহুতখিনি ফিচাৰ্ছমান মানে যিটো এডভান্টেজ বহুতখিনি জেনেৰেলতকৈ অলপ বেলেগ। এইখিনি মই কোনটো কেনেকুৱা কি আমাৰ ছাৰৰ লগতে আৰু ছাত্ৰ দুজনমানৰ সৈতে মই দেখুৱাব বিচাৰিছোঁ। ইয়াতে যিটো আমাৰ নাম লিখা আছে জুম ট্ৰাইনোকুলাৰ ষ্টেৰিঅ' মাইক্ৰস্কোপ, অৰ্থাৎ ট্ৰাইনোকুলাৰ মানে ইয়াত তিনিটা আইপিচ আছে। তিনিটা মানে 1, 2 আৰু এই দুটা। আৰু এইকেইটা হৈছে আইপিচ আমি সাধাৰণতে যিকেইটা আমি জুম কৰি চাম, ইয়াতো জুম কৰিব পৰা হয়, কিন্তু পৰাপক্ষত এইটো ব্যৱহাৰ কৰা হয় কেমেৰা বা আৰু ছেকেণ্ড পাৰ্চনত চাব পাৰে। আৰু এইফালে ধৰক অবজাৰ্ভাৰ হিচাপে চাই হ'ল। আৰু ইয়াৰ এডভান্টেজখিনি হ'ল কি যে ই যিকোনো ডাইৰেকশ্যনত মুভ কৰিব পাৰে পাৰ্টটো। আৰু ইয়াৰ যিটো জুম পাৰ্ট আছে, মানে আমি যিটো বস্তু হওক যিটো প্লেটফৰ্মত দিওঁ, এই প্লেটফৰ্ম বুলি কওঁতে ইয়াত এখন গ্লাছ দেখা পাইছোঁ আমি। ইয়াত আচলতে কি হয়, তলফালে এটা লাইট এটা আছে। মানে কি এইটো টোটেলি হ'ল এইটো ইলেক্ট্ৰনিক্সৰ। মানে কি ইয়াতে মই দেখাছোঁ যদি আমি আৰম্ভণিৰ পৰা বুলি কওঁ যে ইয়াত আমি চুইচটো দিয়াৰ পিছতে ইয়াতো এটা মেইন চুইচ আছে। ইয়াত আমি অন কৰিব লাগিব। এতিয়া মই আকৌ দেখাইছোঁ মেইন চুইচত যেতিয়া কাৰেণ্ট দিলোঁ, সেই চুইচটো অন কৰা হ'ল মাইক্ৰস্কোপত। আৰু অন কৰাৰ পাছত আমি দেখাইছোঁ লাইট জ্বলি আছে। এইটো হ'ল ট্ৰেন্সপাৰেণ্ট লাইট। আচলতে কি তলৰ পৰা যিটো লাইট আহিব তাক ট্ৰেন্সপাৰেণ্ট লাইট হ'ব। আৰু মই যিটো চুইচ লগাইছোঁ ইয়াতে তিনিটা ঘাট আছে। এইটো ৰেগুলেটৰ আচলতে। এই ৰেগুলেটৰে দুটা লাইটৰ চুইচৰ কাম কৰিছে। 1 নম্বৰটোৱে ৰিফ্লেক্টৰ যিটো ওপৰত আছে সেই লাইট অন হয়, আৰু 2 নম্বৰটোৱে দুটা লাইটে অন হয়, ৰিফ্লেক্টৰ ৰিফ্লেকশ্যন যিটো তলৰ পৰা আহে। আৰু 3 নম্বৰটোৱে মাত্ৰ তলৰ পৰা যিটো লাইট আহিব, যিটো আমি ৰিফ্ৰেকশ্যন বুলি ক'ম। এইটো হ'ল ৰাফ যিটো আমি জুম কৰিম, অৰ্থাৎ ওপৰত যিটো আমি আইপিচ লাগি আছে, যিটো সহায়ত আমি প্লেটফৰ্মত যিটো বস্তু অবজাৰ্ভ কৰিম বা আমি জুম কৰি চাম, খুব খৰকৈ উঠা নমা কৰিব পাৰে এই চুইচটোৱে। ওপৰৰ আপোনালোকে দেখিছে চাগে কি ধৰণে আমি পকাতে খুব খৰকৈ উঠা নমা কৰিছে। আৰু এই যিটো আছে ইয়াৰ সহায়ত এইটো কয় স্মুথ জুম, অৰ্থাৎ ইয়াত আমি লাহেকৈ আমি জুম কৰিব পাৰোঁ। আৰু এই চুইচটো দুটা ছাইডে আছে, দুই ধৰণে পকাব পাৰোঁ। ইনফৰ্মেশ্যন টেকন'লজি বাইদেউ জ্যোতিমলা বাইদেৱে এই ষ্টুডেণ্টক ধুনীয়াকৈ কোনটো অংশ কি বুজাই আছে। তেওঁ এইটো কামত সম্পূৰ্ণ জড়িত। এতিয়া আমি চাব লৈছোঁ কিছুমান উদ্ভিদৰ পাত, আৰু কিমান স্পষ্ট ওলাই আপোনালোকে নিজেই চাই থাকিলে গম পাব। আৰু সঁচাই মই চাই আপ্লুত হৈ পৰিছোঁ।